আমি ইতিমধ্যে যোৱা 26 তাৰিখে সংবাদমেল যোগে আমি স্পষ্ট ভাষাত কৈ দিছিলোঁ যে আসুৰ নাম লৈ কোনোৱে দ্বিতীয় নিজৰ ৰাজনৈতিক স্বাৰ্থ নিজৰ ব্যক্তিগত স্বাৰ্থ সিদ্ধিৰ বাবে কোনেও সংগঠন খুলিব নোৱাৰিব। দ্বিতীয় কথা, এতিয়া আহি পৰিছে বিজেপিৰ বগা যিসকল নেতা আছে ডিব্ৰুগড় জিলাত তেওঁলোকৰ নাম ইয়াত আহি পৰিছে। তেওঁলোকৰ কৈছে যে ঋতুপৰ্ণ বৰুৱা প্ৰাক্তন বিধায়ক বৰ্তমান এজন অধ্যক্ষ পৰ্যটন বিভাগৰ যি অধ্যক্ষ তেওঁৰ নাম আহি পৰিছে, তেওঁক ডিব্ৰুগড় জিলাৰ দায়িত্বত প্ৰভাৰী দায়িত্ব দিয়া হৈছে, এনেকুৱা ধৰণৰ কথা কৈছে। আমি স্পষ্ট ভাষাত কওঁ, ৰাজনৈতিক নেতাসকলৰ কাম কাজ কৰা কা আন্দোলনৰ সময়ত ৰাজনীতিৰ দালালি কৰাসকলে আসুৰ নাম লৈ কোনো সংগঠন খোলাটো কেতিয়াও গ্ৰহণযোগ্য নহ'ব আৰু এইটো কেতিয়াও গ্ৰহণ নকৰোঁ। আমাৰ ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা স্পষ্ট কথা, আজি তেওঁলোকে সমিতি গঠনৰ যুঁজা চলাইছিলে, ছাত্ৰ সন্থাই বাধা দিছোঁ, টেঙাখাটত বাধা দিছোঁ, আৰু আমি ডিব্ৰুগড়তো আহি তেওঁলোকৰ যিসকল ইয়াত প্ৰভাৰী আহি পিনে আছিলেহি, তেওঁলোকক আমি সংগঠক আহি পিনে আছিলেহি, তেওঁলোকক স্পষ্ট ভাষাত কৈ দিছোঁ যে আসুৰ নাম লৈ কোনো সংগঠন নহ'ব। আৰু বিশেষভাৱে এটা সময়ত আসুৰ ল'ৰাৰ ওপৰত ভুৱা গোচৰ তৰি নিজৰ স্বাৰ্থৰ কাৰণে, ব্যক্তি স্বাৰ্থৰ কাৰণে আসুৰ ল'ৰাৰ ওপৰত ভুৱা গোচৰ তৰিছে, নিজে দালালি কৰিছে, তেনেধৰণৰ কাম কাজ কৰা মানুহক তেওঁলোকে ৰঙা দলি চাপাৰি প্ৰাক্তনৰ মৰ্যাদা দিবলৈ, চাৰ্টিফিকেট দিবলৈ চেষ্টা কৰা সকল কৰিলে কিন্তু এইটো কেতিয়াও ছাত্ৰ সন্থাই আমি মনে মনে বহি চাই নাথাকোঁ। আৰু এটা স্পষ্ট ভাষাত পুনৰবাৰ তেওঁলোকক কৈ দিছোঁ, সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ কোনসকল প্ৰাক্তন হয় যিসকলে সততাৰে নিজৰ সেৱা প্ৰদান কৰি গৈছে, তেওঁলোকক আমি সদায় শ্ৰদ্ধা কৰোঁ আৰু সদায় শ্ৰদ্ধা কৰি যাম। আৰু যিসকলে নিজৰ স্বাৰ্থৰ কাৰণে সংগঠন কৰিছিলে, পুনৰ ছাত্ৰ সন্থাৰ পৰা ওলাই নিজৰ স্বাৰ্থৰ কাৰণে সংগঠন কৰাৰ চিন্তা চৰ্চা কৰিছে, তেওঁলোকৰ কাৰণে কিন্তু সদায় ছাত্ৰ সন্থা প্ৰত্যাহ্বান হিচাপে থাকিম আৰু সদায় প্ৰত্যাহ্বান হিচাপে আমি থিয় দি ৰ'ম। সমগ্ৰ অসমৰ লাখ লাখ প্ৰাক্তন ছাত্ৰ সন্থা কৰ্মী আছে, কিন্তু বৰ্তমান ডিব্ৰুগড় জিলাত কেইজনমান এনেকুৱা প্ৰাক্তন ছাত্ৰ সন্থা কৰ্মী আছে যিসকলে কেৱল তেওঁলোকৰ ৰাজনৈতিক অভিসন্ধি আৰু ব্যক্তিগত লাভালাভৰ কাৰণে, তেওঁলোকৰ ব্যক্তিগত স্বাৰ্থসিদ্ধি পূৰণ কৰিবৰ কাৰণে তেওঁলোকে ডিব্ৰুগড় জিলাত প্ৰাক্তন আসুৰ নামৰ এটা সংগঠন খুলিবৰ কাৰণে তেওঁলোকে যোজা কৰিছে। আমি আজি ডিব্ৰুগড় জিলাত এখন সভা আছিল টেঙাখাটত, আমি তালৈ গৈ সেই সভাখন আমি ডিব্ৰুগড় জিলাত অনুষ্ঠিত কৰিবলৈ দিলোঁ। এটাই কথা, ডিব্ৰুগড় জিলাত সদৌ অসম ছাত্ৰ সন্থাৰ কোনো ধৰণৰ প্ৰাক্তন আসুৰ সংগঠন, আসুৰ নাম লৈ কোনো সংগঠন হ'ব নোৱাৰিব, এই কথাটো আমি স্পষ্টভাৱে জনাইছোঁ। কাৰণ ছাত্ৰ সন্থাৰ লাভ লৈ ইয়াত যিসকল মানে ব্যক্তিয়ে ইয়াত মানে সংগঠন খুলিব বিচাৰিছে, তেওঁলোক বেছিভাগে হৈছে তেওঁলোকৰ দালালি কৰি কাম, অকল দালালি কৰি তেওঁলোকে চলিবৰ কাৰণে মানে আসুৰ নামটো ব্যৱহাৰ কৰি তেওঁলোকে মানে ডিব্ৰুগড় সংগঠন খুলিব বিচাৰিছে। গতিকে তেনেকুৱা ধৰণৰ কাম আমি হ'বলৈ নিদিওঁ। আৰু ডিব্ৰুগড় জিলাত অনাগত সময়ত যদি কেনেবাকে তেওঁলোকে সংগঠন খুলিব বিচাৰে বা তেওঁলোকে ভাবিছে, কেন্দ্ৰীয় সমিতিৰ লগত কোনো আলোচনা নাই, আজি ডিব্ৰুগড় জিলাত তেওঁলোকে সংগঠন খুলিব বিচাৰিছে, ডিব্ৰুগড় জিলাৰ ছাত্ৰ সন্থাই গম নোপোৱাকে প্ৰাক্তন ছাত্ৰ সন্থাৰ মানে সংগঠন খুলিব বিচাৰিছে। কাৰণ ডিব্ৰুগড় জিলাৰ ছাত্ৰ সন্থাই ক'ব যে কোন আমাৰ মানে প্ৰাক্তন, আমি কোনো গমেই নাপাওঁ, গম নোপোৱাকে ডিব্ৰুগড় জিলাৰ প্ৰাক্তন ছাত্ৰ সন্থা সংগঠন, এনেকুৱা ধৰণৰ কোনো কথা হ'ব নহ'ব আৰু ডিব্ৰুগড় জিলাত এনেকুৱা ধৰণৰ সংগঠন খুলিবলৈ দিয়া নহ'ব, এই কথাটো কিন্তু স্পষ্ট। এইটো আসুক ভাগ ভাগ কৰিবৰ কাৰণে, আসুক ভাগ ভাগ কৰি আসুক মানে নিষেধ কৰা এটা ৰাজনৈতিক ষড়যন্ত্ৰ, আৰু বহুতো বাঘা বাঘা লোক ইয়াত জড়িত হৈ আছে। আৰু যিহেতু এই সংগঠনত মানে বিভিন্ন ৰাজনৈতিক দলৰ নেতা ইয়াত জড়িত হৈ থাকিব বুলি ইতিমধ্যে কৈছে, সৰ্বানন্দ সোণোৱালৰ পৰা আৰম্ভ কৰি হিমন্ত বিশ্বৰ পৰা আৰম্ভ কৰি যিসকল AJP কৰিছে, BJP কৰিছে, কংগ্ৰেছ কৰিছে, বৰ্তমান ৰাজনৈতিক দলত যিসকল আছে সকলো মানে নেতা এই ছাত্ৰ সন্থা প্ৰাক্তন আসুৰ সংগঠনৰ লগত জড়িত হ'ব। তাৰ লগে লগে কিন্তু ছাত্ৰ সন্থাৰ যিটো সংবিধানত যিটো আমাৰ উল্লেখ আছে যে ছাত্ৰ সন্থা এটা অৰাজনৈতিক সংগঠন, সেই গোটেই বিষয়টো কিন্তু মান কৰিব আৰু ছাত্ৰ সন্থাক নিষেধ কৰিবৰ কাৰণে আৰু জনসাধাৰণৰ মাজত সেৱ প্ৰতিপন্ন কৰিবৰ কাৰণে এইসকল দালালৰ বৰ্তমান কেৱল তেওঁলোকৰ এইটো ৰণকৌশল। ঋতুপৰ্ণ বৰুৱাৰ পৰা আৰম্ভ কৰি কেইবাজনো প্ৰাক্তন ছাত্ৰ সন্থাৰ কৰ্মী আছে, ইতিমধ্যে ঋতুপৰ্ণ বৰুৱাৰ লগত আমি যোগাযোগ হৈছে, তেখেতে কৈছে যে ছাত্ৰ সন্থাক মানে সেৱ প্ৰতিপন্ন কৰিব পৰা বা ছাত্ৰ সন্থাৰ লগত যোগাযোগ নকৰাকৈ কোনো সংগঠনত তেখেতে নাথাকোঁ বুলি ইতিমধ্যে আমাক উল্লেখ কৰিছে।
ইতিমধ্যে এই গোটেই বিষয়টো আমি কিছু সময় আগত প্রায় 10 মিনিটৰ সময় আগত আমি গোটেই কথাটো অবগত হৈছো যে হে সভাখনৰ ঋতুপর্ণ বৰুৱা ডাঙৰী আছে কিন্তু আমি তেওঁলোকক পুনপতে তেতিয়া আমি যোগাযোগ কৰিছো যে আপুনি সভাখনলে কৈছেনি গৈছিল কিন্তু মোৰ প্ৰাক্তন এজন খুব চিনাকি বন্ধু এজন নিৰঞ্জন নাথ ইয়ালে আহিছে কাৰণে মানে ইয়ালে আহিছো মোক কোনো বেলেগ এনেকুৱা ধৰণৰ কোনো উদ্দেশ্য নাই যদি তেখেতে যদি এইটো গোটেই বিষয়টো বা এই সংগঠনটো খোলা ক্ষেত্ৰত তেখেত যদি জড়িত থাকে আমি ছাত্র সন্থাই তেওঁৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য হ'ম আমি বদনামী হওয়ার কাম আমি তেনেকে করব বিচারা নাই আমি মুকলিকে প্রাক্তন সকল সমবেত হওয়ার কারণে সমগ্র অসমতে আমি সংগঠন করে ঘুরি ফুড়ছো আর সেই ধরনের আমি ইয়াত ডিব্রুগড় আইসো যেহেতু আমি প্রাক্তন সকলক লই আমি এটা প্রাক্তনের সংগঠন তৈরি করার কারণে আইসো কেন্দ্রীয় সমিতি গোটেই বিষয়টো লৈ আজি এবছৰ ধৰি যোগাযোগ চলি আছে কেন্দ্রীয় সমিতির কথা পতার কারণে তেওঁলোকে বিভিন্ন ব্যস্ততার মাজত চাগে আমাক টাইম দিব পৰা নাই এতিয়াও সময় যেতিয়া তেওঁলোকে মাতিব যেতিয়া সময় দিব আমি কথা পাতিবৰ কাৰণে আমিও সাজু আছো ঋতুপর্ণ বৰুৱা যোৱা বছৰ আমি ডিব্ৰুগড় সাহিত্য সভা ভৱনত প্রায় 8খনমান জিলা উজনি উত্তর অসমৰ আৰু উজনি অসমৰ 8খন জিলাৰ আমি প্ৰতিনিধি লগ পাইছিলোঁ সেই প্ৰতিনিধিসকলে সমবেত হৈ ৰাজ্যিক ভিত্তিত এখন সভা কৰিবলৈ অভিৱৰ্তন পাতিবলৈ পৰামৰ্শ আগবঢ়াইছিলে আৰু সেই পৰামৰ্শটো কেৰি কৰাৰ কাৰণে এখন প্ৰস্তুতি সমিতি গঠন কৰিবলৈ কৈছিলে আৰু এই প্ৰস্তুতি সমিতিৰ কাৰণে প্ৰতি জিলাৰ পৰা দুজন দুজন সদস্য দিবলৈ কৈছিলে আৰু সেই সভাতে প্ৰতি জিলাৰ পৰা দুগৰাকীকৈ সদস্য দিছিলে ডিব্ৰুগড়ৰ পৰাও দুগৰাকী সদস্য দিছিলে সেই দুগৰাকীৰ ভিতৰত ঋতুপর্ণ বৰুৱা আছে আছে মানে সভাই নিরূপণ করে দিছে তেওঁৰ প্রেজেন্সত দিছে সেই গোটেই দিনটো ঋতুপর্ণ বৰুৱা প্রাক্তন আছো মানে সদস্য হিসেবে বা নেতা হিসেবে সেইখন সভাত ঋতুপর্ণ বৰুৱা আছিলে তেওঁৰ নামটো দুজনের ভিতর তেওঁৰ নামটো ডিব্ৰুগড়ৰ পৰা আছে না না এটা ঘরুয়া কথা আমি ঘরুয়াভাবে কথা পাতিছো ঘরুয়াভাবে না আমি সংগঠনের কাম করবলে আইছিল সংগঠনের কাম বলে কোনো নতুন সংগঠন যেটা থাকবে তেনেকুৱা দাদা আপনাদেরকে নিজক রাজনৈতিকভাবে সংস্থাপন করবর কারণে এই আসর নামত সংগঠন করার অভিযোগ না রাজনৈতিক কথা নহয় আপনি যেহেতু নিজে দুবার পর মানে টিকিট বিচাৰিছিলে আপনি অকপ আর জাতীয় পরিবার পর আপনি টিকিট পাওয়া নাছিল না সেটি তো সঁচা কথা সেটি তো অস্বীকার করা নাই আমার রাজনৈতিকভাবে সংস্থাপন করবলে না না নহয় না এটা একদম গুকাত মিছা কথা মানে ভিত্তিহীন কথা আমি হয় প্রাক্তনসকল আমি যিসকল সমবেত হয়েছো একাংশ কোনো দলত নাই আৰু একাংশ আমি বিভিন্ন দলত থকা মানুহ প্রাক্তন আমি আছো আৰু আমাৰ এটা সহমত হৈছে যে বিভিন্ন দলত থাকিলেও প্রাক্তনসকল প্রাক্তন হিসেবে থাকিব আর রাজনৈতিক ক্ষেত্রখনের ৰোডত থাকিয়ে কাম করব ইয়াত কোনো রাজনৈতিক মঞ্চ নহয় রাজনৈতিক প্লেটফর্ম নহয় প্রাক্তনসকলের না আমি কথা পাতিলোঁ আছুর লগতো কথা পাতি আছো আজি এওঁলোকৰ আমন্ত্রণ মর্মে আমার ঘরুয়া মাতৃ সংগঠন মই যোৱা বছৰ আমি আহোঁতে আমি ডিব্ৰুগড় ষ্টুডেণ্টছ ইউনিয়নৰ ডিষ্ট্ৰিক্ট ষ্টুডেণ্টছ ইউনিয়নৰ অফিচলৈ আহিছিলোঁ এইবাৰ অলপ লেপছ হৈছে আমাৰ লেপছলৈ আমি শেহতীয়াভাৱে আমি যাম যেতিয়া এবাৰ মাত দিবলৈ আহিলোঁ তেওঁলোকেও কৈছে আহিছোঁ আমি কেন্দ্ৰীয় যোগাযোগ হৈছে এইযোৰ 100 টাইমছ একদম দিনৰ পোহৰতে স্বচ্ছ স্বতঃস্ফূৰ্ত আমাৰ একদম আছুৰ শীৰ্ষ নেতৃত্বৰ লগত যোগাযোগ হৈছে তেওঁলোকক বাৰে বাৰে কৈছোঁ যে আমি কথা পাতিব খোজোঁ মই এই সম্পৰ্কত আনুষ্ঠানিকভাৱে আপোনালোকক ন আমি ঘৰুৱাভাৱে আছুৰ আমাৰ ডিব্ৰুগড়ৰ ভাইসকলৰ লগত কথা পাতিছোঁ কিবা কথাত তেওঁলোক ব্যস্ত মানুহ গতিকে ফোন যোগাযোগ হয়তো হোৱা নাই প্ৰেচিডেণ্টৰ লগত হৈছে উপদেষ্টাৰ লগত আমি কথা পাতিছোঁ এইটো অভিযোগ নাই কাৰোবাৰ অভিযোগ নাই ব্যস্ততাৰ মাজত ফোন ধৰিব নোৱাৰিব পাৰে কোনোবাই এইটো অভিযোগ নাই